মই রাজ্যের রাজনীতিত ২০ বছর আছো আৰু আজি লৈকে যি কথা কৈছো তাক আখৰে আখৰে মই পালন কৰিছো সেই বিশ্বাস আগত ৰাখি মই ৰাইজক বিশেষকৈ যুৱক যুৱতীসকলক কৈছো এক লাখ যুৱকক আমি চৰকাৰী চাকৰি দিয়াৰ ব্যৱস্থা কৰিম আজি দিনটোত আমি ৮৭,০০০ত ভৰি দিলো নতুন বিজ্ঞাপন ওলাব লাগে আৰু ১৩,০০০ৰ পৰিৱৰ্তে আৰু ২২,০০০ চাকৰিৰ আমি বিজ্ঞাপন উলিয়াম যোৱা বছৰ আমি ৪১,০০০ লৰা ছোৱালীক চৰকাৰী চাকৰিত নিযুক্তি দিছিল মানুহৰ মনত এটা বিশ্বাসৰ সৃষ্টি হৈছিল এক আস্থাৰ পৰিৱেশ সৃষ্টি হৈছিল প্ৰথমবাৰৰ বাবে মানুহে বুজি উঠিছিল যে এটকাও ঘোষ নিদিয়াকৈ চৰকাৰী চাকৰি পাব পাৰি অসমৰ মানুহৰ মনত এক নতুন অসমৰ কল্পনা আমি বাস্তৱত ধৰাতলত নমাই আনিবলৈ সক্ষম হৈছিলো মই আজিৰ এই সুন্দৰ দিনটোত নিযুক্তি পোৱা প্ৰত্যেকগৰাকী যুৱক যুৱতীক অভিনন্দন জনাইছো